আজি গুৱাহাটীৰ পৰা ৰাজস্থানলৈ যাব ৰাজ্যত আৱদ্ধ হৈ থকা তিনিশ পঞ্চাছগৰাকী যাত্ৰী জয়পুৰ যোধপুৰ কোটা আদি বহু লোক লকডাউনৰ পৰা আৱদ্ধ হৈ আছিল ৰাজ্যৰ বিভিন্ন স্থানত নৰ্থ ইষ্ট মাৰোৱাৰী ফেডাৰেচনৰ উদ্যোগত ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা গুৱাহাটীৰ ভৰমুখলৈ অনা হৈছে এই লোকসকলক মুঠ ওঠৰখন বাছেৰে যাত্ৰা কৰিব এই যাত্ৰীসকলে আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত মনোৰঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ আজি গুৱাহাটীৰ পৰা তিনিশ পঞ্চাছজন লোকে যাত্ৰা কৰিব আপোনাৰ পৰা আৰু অধিক এই বিষয়ে জানিব বিচাৰিছোঁ হয় প্ৰথমে জনাইছোঁ যে কোটাৰ পৰা যিসকল অসমৰ শিক্ষাৰ্থীক গুৱাহাটীলৈ লৈ অনা আছিলে সেই ওঠৰখন বাছ খালিকৈ গুৱাহাটীৰ পৰা যোৱাৰ কথা আছিলে পেছেঞ্জাৰ অবিহনেই কিন্তু নৰ্থ ইষ্ট মাৰোৱাৰী ফেডাৰেচনৰ উদ্যোগত এইসকল পেছেঞ্জাৰছক বৰ্তমান কোটালৈ বা ৰাজস্থানৰ বিভিন্ন অঞ্চললৈ লৈ যোৱাৰ ব্যৱস্থা কৰাইছে অসম চৰকাৰ আৰু ৰাজস্থান চৰকাৰৰ উদ্যোগত এনেধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে নৰ্থ ইষ্ট মাৰোৱাৰী ফেডাৰেচনে আৰু বৰ্তমান দেখিবলৈ পাইছে পেছেঞ্জাৰসকল এনেদৰে যিসকল যাত্ৰী দেখিবলৈ পোৱা গৈছে অসমৰ বিশেষকৈ গুৱাহাটীৰ বিভিন্ন স্থানত আৱদ্ধ হৈ থকা এইসকল লোকক এনেদৰে সোণাৰম ফিল্ডত এনেদৰে লৈ অনা হৈছে আৰু তেওঁলোকক ছ'চিয়েল ডিষ্টেঞ্চিং সম্পূৰ্ণৰূপে মানি চলাই এনেদৰে তেওঁলোকক ছ'চিয়েল ডিষ্টেঞ্চিঙৰ মাজত ৰাখি এনেদৰে দেখিবলৈ পোৱা গৈছে তেওঁলোকক কিছু সময়ৰ পিছতে এঘাৰ বজাত দিনৰ এঘাৰ বজাত তেওঁলোকক ইয়াৰ পৰা ওঠৰখন বাছেৰে লৈ যোৱা হ'ব ৰাজস্থানলৈ কোটা জয়পুৰ আদি বিভিন্ন অঞ্চললৈ লৈ যোৱা হ'ব আৰু তাৰ পূৰ্বে নৰ্থ ইষ্ট মাৰৈ ফেডাৰেচনে সম্পূৰ্ণৰূপে নিজৰ উদ্যোগত তেওঁলোকক খাদ্য সামগ্ৰীৰ যোগাৰ ধৰিছে আৰু তেনেদৰে তেওঁলোকক সম্পূৰ্ণৰূপে সুচল এক যাত্ৰাৰ বাবে তেওঁলোকক পৰিৱেশ গঢ়ি তুলিছে আৰু নৰ্থ ইষ্ট মাৰৈ ফেডাৰেচনৰ ইয়াত যুৱক আছে তেওঁলোকৰ সদস্য আছে আমি তেওঁলোকৰ লগত কথা পাতিম এই ব্যৱস্থা এক সুন্দৰ পদক্ষেপ হাতত লৈছে অসমৰ পৰা যেতিয়া তেওঁলোকে সুকলমে যাত্ৰা কৰিব পাৰে ওঠৰখন বাছতে ব্যৱস্থা কৰা হৈছে কেনেধৰণে এই ব্যৱস্থাটো আগুৱাই নাইছিলে কিমান দিনৰ পৰা চলি আছিলে যিহেতু আজিৰ পৰা দুই তিনিদিনৰ আগত কোটাৰ পৰা মাত্ৰ বাছ আহি পাইছিলে গুৱাহাটী আমি প্ৰথমতে অসম চৰকাৰক ধন্যবাদ দিব লাগিব যিহেতু কোটাৰ পৰা তেওঁলোকে যিটো ছাত্ৰ ইয়াত ইয়ালৈ আনিবলৈ ব্যৱস্থা কৰিছিলে আমি যেতিয়া গম পালোঁ কি সেই বাছখন ইয়াতে যিবিলাক ছাত্ৰবিলাকক নমাই পিনে খালী গৈ আছে তেতিয়াহ'লে আমি এটা চিন্তা কৰিলোঁ কি কিয়না আমি ইয়াতে যিবিলাক মানুহবিলাক আবদ্ধ হৈ আছে তেওঁলোকক ৰাজস্থানত পঠাব পঠাবৰ কাৰণে ব্যৱস্থা কৰি দিওঁ সেই ভাবি পিনে আমি প্ৰশাসনৰ যোগাযোগ কৰিছোঁ তাৰপিছত প্ৰশাসন কৈছে আমিতো দিব নোৱাৰোঁ ৰাজস্থান গভমেণ্টৰ লগত আপোনাক যোগাযোগ কৰিব লাগে আমি ৰাজস্থান গভমেণ্টক এপ্ৰ'চ কৰিলোঁ তেওঁলোকক কি এনেকুৱা এনেকুৱা মানুহ আবদ্ধ হৈ আছে ৰাজস্থানৰ বিভিন্ন ঠাইৰ পৰা তো ৰাজস্থান গভমেণ্টে আমাক সহযোগ সহযোগ কৰিছে অসম গভমেণ্টে সহযোগ কৰিছে দুটা গভমেণ্টক সন্তুষ্ট প্ৰচেষ্টাত আজি এইসকল অনুমানিক চাৰে তিনিশ মানুহ ইয়াৰ পৰা বিভিন্ন ৰাজস্থানৰ বিভিন্ন ঠাইলৈ যাবলৈ পাৰিব ধন্যবাদ এয়া দেখিবলৈ পাইছে তিনিশ পঞ্চাছগৰাকী পেছেঞ্জাৰ্ছৰ কাৰণে বৰ্তমান অনুমতি পোৱা গৈছে আৰু ওঠৰখন বাছেৰে লৈ যোৱা হ'ব আৰু দেখিবলৈ ৰাজপথত এনেদৰে বাছসমূহ সাজু কৰি ৰখা হৈছে ওঠৰখন মুঠ বাছ এনেদৰে আছে যিকেইখন বাছত অসমৰ বিভিন্ন শিক্ষাৰ্থীক লৈ অনা হৈছিলে সেই বাছকেইখনত সম্পূৰ্ণৰূপে সদব্যৱহাৰ কৰা হৈছে এয়া দেখিবলৈ পোৱা গৈছে এইসকল যাত্ৰীক লৈ যোৱা হ'ব আৰু দিনৰ এঘাৰ বজাৰ লগে লগেই তেওঁলোকৰ যাত্ৰা আৰম্ভ হ'ব আৰু তাৰ পূৰ্বে মাৰোৱাৰী ফেডাৰেচনৰ তৰফৰ পৰা সম্পূৰ্ণৰূপে ইয়াত খাদ্য সামগ্ৰীৰ ব্যৱস্থা কৰিছে যাত্ৰীসকল আছে আমি তেওঁলোকৰ লগতো কথা পাতিম बुझी पाए कम कम धन्यवाद आज घर ले लकडाउन कितम क्या मैं यहाँ पर आठ गांव में रहता हूँ पुखरी पार में राजस्थान के लिए जा रहा हूँ तो ये जो मारवाड़ी समाज इन्होंने व्यवस्था बन आसाम सरकार ने जो व्यवस्था है राजस्थान सरकार ने सहयोग दिया है उसके लिए उनको सबको धन्यवाद देता हूँ मैं पंडित काम करे पोजा पोजे इतना तो अपना पंडितर काम बंद हुआ बंदे हुए आज शादी विवाह हुआ नहीं और नामकरण आदि को नहीं होता है आजकल पार्ट टूटी भी नहीं होता है तो सामूहिक कार्य हम लोग इस ब्राह्मण समाज लिए हम लोगों ने कि हम लोग सामूहिक कार्य नहीं करेंगे अभी तीन चार महीना राजस्थान पर परमानेंटली काम करना सिले नहीं मैं हम लोग यहीं रहता है पंद्रह साल हो गए हमको यहीं रहता हूँ मैं কি কৰিলে এতিয়াটো লকডাউনত বন্ধ হৈ আছিলে ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছিলে কেনেদৰে সময়খিনি পাৰ কৰিলে আপোনালোকৰ আমলোক গৰমে বেঠাৰে তাৰপৰা কেন্দ্ৰে যে গৰমে বেঠি ব্যৱস্থা বনাই ত' মানে চা ঠিক আচ্ছা আমলোক চাদি আদি কাৰ্যগা তেতিয়া আমলোক ৰাজস্থান কিয় জানে ঠিক লাগে ৰাজস্থান বিকানে নখা মন্দিৰ পৰিয়ালৰ লগত কথা পতা হৈছে আপোনালোকৰ যোগাযোগ হৈছে কেনেকুৱা কি কৈছে তেওঁলোকে আজিতো ঘৰলৈ যাব এঘাৰ বজাত বুজি নাপায় ভাল পাওঁ ভাল পাইছা ধন্যবাদ এয়া আপুনিও পণ্ডিত পণ্ডিতৰ কাম কৰে পণ্ডিতৰ কাম আজি ঘৰলৈ যাব কেনেদৰে ইয়াত আৱদ্ধ হৈ আছিলে নে আগৰ পৰা আপোনাৰো ইয়াতে অসমতে আছিলে আছামী আছামীৰে দহ বাৰ চালে আচ্ছা এইসকল যাত্ৰীক দেখুৱাইছোঁ দেখিবলৈ পাইছে তিনিশ পঞ্চাছগৰাকী যাত্ৰীৰ বাবে এই ব্যৱস্থা কৰিছে ওঠৰখন বাছৰ ব্যৱস্থা কৰা হৈছে আৰু খাদ্য সামগ্ৰী বিতৰণৰ বাবে এয়া বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে খাদ্য সামগ্ৰীও তেওঁলোকক বিনামূলীয়াকৈ দিয়া হৈছে আৰু কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব অসম চৰকাৰ আৰু ৰাজস্থান চৰকাৰৰ সহযোগত নৰ্থ ইষ্ট মাৰোৱাৰী ফেডাৰেচনৰ তৰফৰ পৰা এই ব্যৱস্থা কৰা হৈছে সম্পূৰ্ণৰূপে এনেদৰে যাত্ৰীসকলক সোণাৰাম হাইস্কুল খেলপথাৰত তেওঁলোকক